সকলোকে বহুত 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 গুড মৰ্নিং। আজি সানডে হয়, নৰ্মেল সানডে, কিন্তু আজি আমাৰ ঘৰত সৰু নিয়ম অকণমান আছে, সেইকাৰণে পুৰা সৰা মোচা সেইবিলাক সকলো চাফ চাফাই কামবিলাক সোনকালে কৰি আজৰি হৈ ল'ম, তাৰপিছতহে আপোনালোকৰ লগত লগ পাম। চাই থাকিব ভিডিঅ'টি অন্তিমলৈকে আৰু ভাল লাগিলে নিশ্চয় লাইক কৰিব। আমি কুচনখিনি ভিতৰত ভৰাই থৈ দিওঁ, যিহেতু মেকুৰী চেকুৰী খুব শুয়ে সি আহি পিনি, সেইকাৰণে আৰু ৰাতিপুৱা আকৌ ইয়াত থৈ দিওঁ। আপোনালোকেও এনেকুৱা কৰেনে? এইখিনি ফুলখিনি মই ৰোৱা আৰু এয়া ব্লেংকেটখন পুৰা খচি খচি ধুইছোঁ, উপায়হীন হৈ মানে উপায় নাই, এনেকুৱা অৱস্থা। মাক মাতি পিনি মাৰ লগতে একেলগে নিব লাগিব, যিহেতু বহুত বেছি গধুৰ হৈ গ'ল, অকলে অকণমানো লৰচৰ কৰিব নোৱাৰোঁ। মায়ে কৈ গৈছেগৈ মোৰ এতিয়া কঁকালৰ বিষ ধৰিব দেই, মই কৈছোঁ যেনে তেনে লৈ যাওঁ আৰু সেইডোখৰলৈকে। এইবিলাক ব্লেংকেট ধোৱা মুখৰ কথা নহয়, আৰু টিওৱাৰ পিছত এনেকুৱা গধুৰ হৈছে নহয়, আৰু আমাৰ ৱাশ্বিং মেচিনটো 6.7 kg হয়, এইটোৰ লোড ল'বই নোৱাৰে, নোসোমায়ে। নমস্কাৰ ভিউৱাৰ্ছ, মই বৰিষ্ঠা স্বাগতম জনাইছোঁ মোৰ আজিৰ ভিডিঅ' লগিঙলৈ, আৰু আজি হৈছে চানডে। তো আজিটো গম পায় নৰ্মেল আৰু কিমানখিনি কাম মানে আছিল নহয়, আৰু এতিয়া সময় হৈছে 10:30 আৰু মই এফালে ভাত পাতিছোঁহে আৰু অকণমান পাস্তা বনাইছিলোঁ, তাকে মায়ে খালে মই খাম। আমাৰ এওঁ আৰু দেউতা গৈছে বজাৰলৈ, তো আজি মানে ভাত অকল লাহে ধীৰে খোৱা হ'ব আৰু। তাতে কি হ'ল, লেন্সে গা বেয়া। ও তাইৰ পৰা গা বেয়া, কালিৰ পৰা বমি চমি কৰি অৱস্থা নাই, দেখিছিলে নহয় কম্বল ধোৱা, সেইকাৰণে মই তাতকৈ ভাল পাওঁ লিভিং ৰুমতে খাই, চ' খাই নহ'ল ন। লিঞ্চিয়ে খাই বহুত ভাল পায়, কিন্তু তাই অকল বমি চমি হ'ল যে, সেইবিলাক খোৱা নাই, তাই দিয়া নাই, তো মায়ে মই খাইছোঁ অকল। আমাৰ এজন গোৱালাই শাক পাচলিও লৈ আহে আৰু সদায় মোক সোধে আৰু ল'ম নে নল'ম, আৰু সদায় মোৰ মানে বজাৰৰ পৰা অনা হৈ থাকে, সেইকাৰণে নলওঁ বুলি কওঁ। অ শুনিছা, ধনিয়া আনিছিলা নি? অ দাদা ধনিয়া আনিছে। ভাত পানী খাই আজৰি হৈ অকণমান শুই দিলোঁ ইহঁত দুজনীৰ লগত, আৰু লিঞ্চিটো ক'বই নালাগে, গা বেয়া আৰু একোৱে খোৱা নাই, তাই দৰৱ খাবলৈ অকণমান ভাত খুৱাইছিলোঁ, সেয়াও মানে তাই ভালকৈ নুখালে, চাওকচোন গোটেই থাকি গ'ল। এফালে লিয়া শুই আছে, আৰু এতিয়া সেই গধূলি নমাৰ আগে আগে এইখিনি মই সেই দুখন চকী জইন কৰি তাতে মেলি থৈছোঁ, নহ'লে উপায় নাই, গোটেই পানীয়ে পানী আকৌ, এয়া চাব দেই মই দেখাই আছোঁ, গোটেই হাতখন তিতা তিতা। হাই ভিউৱাৰ্ছ, এতিয়া মেখেলা চাদৰ পিন্ধি আছোঁ আৰু মেখেলা চাদৰ পিন্ধি আছোঁ কিয়নো আজি আমাৰ ঘৰত অকণমান সৰু নিয়ম এটা আছে, সেইকাৰণে আৰু পুৰা বিজি গ'ল দিনটো, তো অলপ অলপ শ্বেয়াৰ কৰি দিছোঁ আপোনালোকৰ লগত, আৰু যিহেতু বহুত ব্যস্ততা আৰু লিঞ্চিৰ গাটো ভাল নহয়, সেইকাৰণে তাৰমানে হেৰি হ'ল, বহুতখিনি ভিডিঅ' কৰা নহ'ল, এতিয়াও তাই শুই আছে দৰৱ খাই, তাকে লগ পাই আছোঁ, অকণমান অকণমানকৈ দেখাই দিম দেই। শুই উঠি মই এইবোৰ কাঁহৰ বাচন বাচনখিনি পুৰা ধুই মেলি ৰেডি কৰি থৈছোঁ, আৰু চব ঠাণ্ডা লাগিলে কাৰণে পিন্ধি লৈছোঁ গধূলি আমাৰ গা ধোৱা,
আৰু এটা মাছ ফ্রাই কৰি আছো আৰু নিয়মটো হৈছে আমাৰ সকলো জানি আহোম সম্প্ৰদায়ৰ ভিতৰপকীয়া যোনখিনি নিয়ম থাকে মৃতকলে বুলি প্ৰত্যেক বছৰে এনেকুৱা সময়ত আমি সেৱা আগবঢ়াওঁ তাৰে আৰু তাকে অকণমান আপোনালোকৰ লগত শ্বেয়াৰ কৰি দিছোঁ এয়া দেখিছেনে সব আগবঢ়োৱা বস্তুখিনি থৈ দিছে পাকঘৰত চাকি এগছ জ্বলাইছে আৰু জ্বলোৱাৰ পিছতে বনোৱা হৈছে দেই ঘটি বাতি সব ৰেডি কৰি মেলি ৰখা হৈছে মা পূৰা লাগি আছে জতাবৰ বাবে মায়ে বহুত বেছি কনচিয়াছ এইটো ক্ষেত্ৰত সকলো নিয়ম হৈ গ'ল সেৱা চেৱা কৰি আজৰি এতিয়া আমি ভাত খাই আছোঁ সকলোৱে নিঞ্চেকি মাংস নাখাওঁ এয়া ধুই মেলিও আজৰি কৰি দিলোঁ লগালগ এতিয়া ৰুম সাৰি আছোঁ সাৰি মেলি মই ফুল আজৰি হৈ যাম আৰু সকলো আজৰি হৈ গ'লোঁ চবেই ৰুমে ৰুমে শুবলৈ গ'ল গৈ তো অকল মই আছোঁ চ' নিচে গাটোও আজি বেয়াকেই গ'ল অকণমান খালে বাৰু ভাত আৰু দৰৱ পাতি খুৱাই মেলি আজৰি হৈ লওঁ সেইকাৰণে আৰু বেছি দীঘলীয়া নকৰোঁ ভিডিঅ'টি অ' কেইটা তাৰ বাই